শীতৰ আগমনৰ লগে লগে বিভিন্ন দেশ দেখান্তৰ পৰা পৰিভূমি চৰাইসমূহে ভিৰ কৰে আহি পস্কিয়া পুখুৰীত। এইটো হৈছে ঐতিহাসিক পস্কিয়া পুখুৰী আৰু এই পুখুৰীটোত বছৰ বছৰ ধৰি এইদৰেই বিভিন্ন প্ৰজাতিৰ বিভিন্ন দেশ দেশান্তৰ চৰাইসমূহে আহি ইয়াত ভিৰ কৰে আৰু ইয়াত বিভিন্ন প্ৰকাৰৰ চৰাইসমূহ আছে আৰু ইয়াৰে যিসকল স্থানীয় ৰাইজ আছে তেওঁলোকে এই চৰাইসমূহ ধুনীয়াকৈ সংৰক্ষণ কৰি ৰাখে। এটা কথা ক'ব লাগিব যে প্ৰতিটো চৰাই যদি কোনোবা লোকে বধ কৰে, তেওঁলোকে নিধন কৰে, তেতিয়াহ'লে 5,000 টকা জৰিমনা। আৰু এইদৰেই আচলতে এই অঞ্চলত এইটো এটা পুখুৰী আৰু এই পুখুৰীটোৱেই এই অঞ্চলৰ সৌন্দৰ্য বৰ্ধন কৰাৰ লগতে ইয়াত বহু ঠাইৰ পৰা মানুহে আহি এই চৰাইসমূহ উপভোগ কৰে। মোৰ লগত ইয়াৰ স্থানীয় ৰাইজ আছে আৰু তাৰ লগতে এই চৰাইসমূহৰ দৃশ্য মোৰ কেমেৰা সহযোগে দেখুৱাইছে। সুন্দৰকৈ এই চৰাইসমূহ ইয়াত পৰি আছে, ইয়াতে সংৰক্ষণ কৰি ৰাখিছে আৰু ইয়াতে কিন্তু কোনো লোকে ইয়াতে ব্যাঘাত জন্মাব নোৱাৰে এই চৰাইসমূহ বা এই চৰাইসমূহ নিধন কৰিব নোৱাৰে আৰু এইদৰেই সংৰক্ষণ কৰি বছৰ বছৰ ধৰি তেওঁলোকে ৰাখিছে। লগতে ইয়াৰে স্থানীয় লোক আছে, তেওঁলোকৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম কিমান বছৰ ধৰি এই চৰাইসমূহ আপোনালোকে সংৰক্ষণ কৰি ৰাখিছে। আমি 2003 চনৰ পৰাই এইবিলাক সংৰক্ষণ কৰি ৰাখিছোঁ ইয়াতে পস্কিয়া পুখুৰীত। 2003 চনৰ পৰাই চৰাই চিৰিকটিবিলাক আমি সংৰক্ষণ কৰি ৰাখিছোঁ। কিমান বিধৰ চৰাই আছে, এই চৰাইসমূহ ক'ৰ পৰা আহে? এতিয়াতো এইবিলাক আচলতে অকল আমাৰ ভাৰতীয় চৰায়ে নহয়, বিভিন্ন যেনে অষ্ট্ৰেলিয়ান, থাইলেণ্ড তেনেকুৱা ঠাইৰ বুলি কয় মানুহে। আমাৰ ড্ৰোনেদি চাওঁতে ড্ৰোনৰ কেমেৰাত ধৰা পৰা মতে 123 বিধ চৰাই ইয়াতে ধৰা পৰিছে। তাৰপিছত সেই এই পশুপক্ষী অকল চৰাই বুলিয়েই নহয়, ইয়াতে যিমান পশুপক্ষী আহিলেও এই জীৱ জন্তু আহিলেও আমাৰ ইয়াতে আমি স্থানীয়ভাৱে সংৰক্ষণ দি ৰখা হয়। কোনো কাৰণতে কোনো এজনে বধ কৰা নহয় এই চৰাইবিলাকক বা পশুবিলাকক, তেনেকৈ আমি সংৰক্ষণ কৰি ৰাখোঁ ইয়াতে। এই চৰাইটো কেতিয়া আহে আৰু কোন মাহৰ পৰা চৰাইটো অহা আৰম্ভ? এতিয়া নৱেম্বৰৰ ফাৰ্ষ্টৰ পৰাই আহে, আহি প্ৰায় মাৰ্চৰ লাষ্টলৈকে থাকিব। কিন্তু ফেব্ৰুৱাৰী আৰু জানুৱাৰী লাষ্টত আমাৰ ইয়াতে চৰাই বেছি হয়, বেছি চৰাই জমা লাগে। এটা চৰাই নিধন কৰিলে কিমান জৰিমনা হয় আপোনালোকৰ? এইটো আমিতো নিৰ্ধাৰিত এটা কৰি ৰাখিছোঁ, এটা চৰাই বা এটা মাছ ধৰিলে বা এটা পশু মাৰিলে 5,000 টকালৈকে আমি জৰিমনাৰ এটা ব্যৱস্থা ৰাখিছোঁ। কিন্তু বৰ্তমান সেইটো কৰিবলগীয়া হোৱা নাই। এতিয়া আজিকালি মানুহে সকলোৱে মৰম কৰে, এতিয়া নিজৰ বুলি ধৰি লৈ সকলোৱে সংৰক্ষণ দিয়ে। বাহিৰৰ মানুহবিলাক আহেনে চৰাই চাবলৈ? আহে, বাহিৰৰ মানুহ ইয়াতে ভোজ ভাত খাব আহে, পিকনিক খাব আহে, ইয়াতে ধুনীয়া সুন্দৰ পৰিৱেশ এটা উপভোগ কৰি যায় মানুহবিলাকে। আপোনালোকৰ এই পুখুৰীটোত মাটিকালি কিমান আছে? এতিয়া মাটিকালি আমাৰ 100 বিঘা, টোটেল 100 বিঘা হয়। কিন্তু আমাৰ পানীকালিটো 65 বিঘা আছে, হয় 65 বিঘা পানীকালি। আমি চৰকাৰৰ লগত যোগাযোগ কৰি থাকোঁ। ইয়াতে যিটো এইটো ৰাজহুৱা পুখুৰী, ইয়াতে কিবা এই যিটো মাছ বা হেৰি বিক্ৰী কৰি আপোনালোকে যিটো ইনকাম কৰে সেই পইচাটো আপোনালোকে কিহত খৰচ কৰে? এইটো আমি এই অঞ্চলৰ বিভিন্ন কামত, এই সমাজসেৱাৰ কামত ব্যৱহাৰ কৰা হয়, ইয়াতে বজাৰৰ কামত ব্যৱহাৰ কৰা হয়। যিবিলাক স্কুল বা আজিকালি বিশেষকৈ LP স্কুলবিলাকত এজনেও শিক্ষক থাকে, সেইবিলাকত আমি শিক্ষক নিযুক্তি কৰি আমাৰ ব্যক্তিগতভাৱে সামাজিক কামত খৰচ কৰি যোৱা হৈছে। আৰু এগৰাকী লোক আছে, আপোনালোকে যিহেতু খেতিয়ক মানুহ, আপোনালোকৰ তাত চৰাইসমূহে ধান খাব যায়, ৰাতি ৰাতি ধান খাব যায়, তেতিয়া আপোনালোকে চৰাইসমূহ কি কৰে? আমাৰ তাতে চৰাইসমূহ ধান খাব যায়। এতিয়া ধান আকৌ ৰাতিহে যায় না চৰাইবোৰ, আৰু ৰাতি পুৱা আহিলে আমি দেখাই নাপাওঁ। এনেই গ'লে দেখা পালেও আপোনালোকে মাৰে নেকি? নাই, পলাই যায় একদম, ডাউ দৌৰি দৌৰি যায়, নামাৰ মাৰা যেন মাৰা নাযায় আৰু চৰাইটো। এই আৰু মৰমো লাগে না, বৰ ধুনীয়াকৈ দাউৰি যায়, ভাল লাগে চাবা। ধান খালেও কোনো হেৰি নকৰে? একো নকৰে, তাৰমানে ৰাতিপুৱাৰে আৰু উৰিয়ে যায়, নাখায় মানে। আপোনালোকৰ খেতিয়ক মানুহ ধান খায় চৰাইসমূহে, কিন্তু আপোনাক কি লাগে? সেইটো একে, নামাৰে নামাৰে চৰাইটো যায়, আমি দেখিলে আৰু কেংকে মাৰিম আৰু আহি যায় আৰু নিজে বেয়া লাগে। এটা কথা ক'ব লাগে, এইসকল লোকে আচলতে ইয়াতে ওচৰত ধাননি পথাৰ আছে, সেই ধাননিসমূহ ধানসমূহ ৰাতি খাব যায় চৰাইসমূহে। আৰু এইদৰে আচলতে বিভিন্ন প্ৰজাতিৰ 106 বিধতকৈ অধিক চৰাই ইয়াত, বিভিন্ন অষ্ট্ৰেলিয়ানৰ পৰা, থাইলেণ্ডৰ পৰা অহা বিভিন্ন প্ৰজাতিৰ ইয়াত চৰাই আছে। আৰু এই চৰাইসমূহ আচলতে যি নৱেম্বৰ মাহৰ পৰা সিহঁতে মাৰ্চ মাহলৈ ইয়াতে অৱস্থান কৰে, তাৰপিছত বিভিন্ন দেশলৈ তেওঁলোক আকৌ উভতি যায়। এইদৰে আচলতে এই পস্কিয়া পুখুৰীত আহি এই বিভিন্ন প্ৰজাতিৰ চৰাইসমূহে ভিৰ কৰে। তাৰপিছতো কিন্তু যিসকল স্থানীয় লোক আছে বা যি ইয়াৰে পুখুৰী সংৰক্ষণ যি সমিতি আছে, তেওঁলোকে কমিটিও আচলতে ইয়াতে কোনো ধৰণৰ তেওঁলোকক অসুবিধা নকৰে। আৰু ইয়াৰে স্থানীয় যিসকল লোক আছে, খেতিপথাৰত ধান খালেও কিন্তু চৰাইসমূহ কোনো এতিয়ালৈকে নিধন কৰা নাই। তেওঁলোকে এটা পৰ্যাপ্ত এটা যি নিৰীক্ষ ধাৰ্য কৰিছে যে 5,000 টকা এটা চৰাই নিধন কৰিলে কিন্তু এতিয়ালৈকে সেই
চৰাই নিধন কৰি কোনোলোকে এতিয়ালৈকে ফাইন ভৰিবলগা হোৱা নাই আৰু চৰাইসমূহ অতি মৰমীয়াল। তেওঁলোকে ইয়াৰে মানুহে অতি সুন্দৰকৈ সংৰক্ষণ কৰি ৰাখিছে আৰু এইদৰে আচলতে বছৰ বছৰ ধৰি পস্কীয়া পুখুৰীত এইদৰে এই চৰাইসমূহ আহে আৰু ইয়াৰে স্থানীয় লোকে এইদৰে সংৰক্ষণ কৰি ৰখা পৰিলক্ষিত হৈছে এই দেশী বিদেশৰ চৰাইসমূহ।